বিশেষভাবে সক্ষম লোকসকলক কেতিয়াও পৃথক বুলি ভবা নহয়। সমান অধিকার থকার লগতে তেওঁলোক বিভিন্ন সুবিধা আৰু সেৱাৰ অধিকাৰী। 1983 চনৰ 3 আগষ্টত শোণিতপুৰে জিলাৰ মৰ্যাদা পাইছিল। এই মৰ্যাদা প্ৰাপ্তিৰ দিনটোতেই বিগত 2 বছৰ ধৰি জিলা দিৱস হিচাপে পালন কৰি অহা হৈছে। এই বিশেষ দিনটোত ইণ্ডিয়ান ৰেড ক্ৰছ ছচাইটিৰ সৌজন্যত আৰু উত্তৰ অসম দিব্যাংগ সন্থা তথা ভগৱান মহাবীৰ বিকলাংগৰ সহায়তা সমিতিৰ সহযোগত তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত জয়পুৰ ফুড কেম্প অনুষ্ঠিত কৰা হয়। এই অনুষ্ঠানত বিশেষভাৱে সক্ষম লোকসকলক তেওঁলোকৰ সকলো প্ৰয়োজনীয় সামগ্ৰী সম্পূৰ্ণ বিনামূলীয়াকৈ টডি ফাউণ্ডেশ্যনৰ দ্বাৰা বিতৰণ কৰা হয়। ইয়াৰ লগতে 1320 গৰাকী দিব্যাংগ লোকক বিনামূলীয়াকৈ কৃত্ৰিম হাত আৰু ভৰিও বিতৰণ কৰা হয়। আইটিৰ পৰা শিক্ষা গ্ৰহণ কৰা নন্দলাল টডিয়ে ভাৰতৰ জনগণৰ প্ৰতি থকা দায়িত্ব আৰু আন্তৰিকতাৰ বাবেই আৰম্ভ কৰিছিল টডি ফাউণ্ডেশ্যন। এই ফাউণ্ডেশ্যনে এতিয়ালৈ দেশ বিদেশৰ 54 লাখ বিশেষভাৱে সক্ষম লোকক তেওঁলোকৰ প্ৰয়োজনীয় সামগ্ৰী এনেদৰে যোগান ধৰি আহিছে। দুই আগষ্টৰ পৰা আৰম্ভ হোৱা এই শিবিৰ 6 আগষ্টলৈকে মুকলি থাকিব। নিজৰ নাম পঞ্জীয়ন কৰা শোণিতপুৰ, বিশ্বনাথ আৰু নগাঁৱৰ একাংশ লোকক এই শিবিৰতে কৃত্ৰিম অংগ প্ৰদান কৰা হ'ব। অসম চৰকাৰে দিব্যাংগ লোকসকলৰ উন্নয়নৰ প্ৰতি দায়বদ্ধ আৰু সদায়ে তেওঁলোকৰ হকে কাম কৰি আহিছে। টডি ফাউণ্ডেশ্যন, ইণ্ডিয়ান ৰেড ক্ৰছ ছচাইটি, উত্তৰ অসম দিব্যাংগ সন্থা তথা ভগৱান মহাবীৰ বিকলাংগ সহায়তা সমিতিৰ সহযোগত আয়োজন কৰা এই পদক্ষেপ সঁচাই শলাগ ল'বলগীয়া। এই মহান কৰ্মৰ দ্বাৰা টডি ফাউণ্ডেশ্যনে বহুতো পৰিয়ালৰ জীৱনত আকৌ এবাৰ হাঁহি উভতাই আনিবলৈ সক্ষম হৈছে। তেজপুৰৰ পৰা গৌতম শৰ্মাৰ ৰিপৰ্ট, লোকেলিটি 3।